আজি এক্সেলৰ ডাটা এন্ট্ৰি ক্লাছত আমি শিকিম কোম্পানীত পেকিং লিষ্ট কেনেকে বনায়। কোম্পানীত পেকিং লিষ্ট মানে কোম্পানীৰ যিবিলাক বস্তু আছে সেই বস্তুবিলাকৰ পেকিং যে কৰে, পেকিং কেনেকে কৰে, পেকিং লিষ্টটো কেনেকে বনায়। কোম্পানী পেকিং লিষ্ট আমি ইয়াতে লিখিব লাগিব কোম্পানী কেপিটেল লেটাৰত লিখো কোম্পানী পেকিং লিষ্ট। কোম্পানী পেকিং লিষ্ট, কোম্পানী পেকিং লিষ্টত আমি ইয়াতে কৰিব লাগিব এটা হেডিংছ। হেডিংবিলাক কেনেকে লিখিম, আমি ইয়াতে লিখিম চিৰিয়েল নাম্বাৰ, তাৰপিছত দিম কালাৰ, তাৰপিছত আহিব সাইজ। সাইজ কি কি সাইজ থাকে, এক্সট্ৰা স্মল, স্মল, মিডিয়াম, লাৰ্জ, এক্সেল, ডাবল এক্সেল, এইকেইটা দিলে আমি সাইজ। তাৰপিছত আমি দিম কাৰ্টুন, কাৰ্টুনছ, এই কাৰ্টুন মাল হ'ল সেইটো দিব লাগিব টোটেল। তাৰপিছত আমি দিম নেট ৱেট, তাৰপিছত দিম আমি গ্ৰছ ৱেট, তাৰপিছত আমি দিম ডাইমেনশ্যন অফ দ্য কাৰ্টুনৰ ডাইমেনশ্যনটো কেনেকুৱা। কাৰ্টুন ডাইমেনশ্যন, ইয়াত আমি হেডিংছটো এনেকৈ চিলেক্ট কৰি লওঁ। হেডিংটো চিলেক্ট কৰাৰ পিছত আমি চেণ্টাৰ কৰি দিলোঁ। চেণ্টাৰ কৰাৰ পিছত হেডিং বেকগ্ৰাউণ্ডটো আমি ব্লেক কালাৰ কৰি দিওঁ, ফন্টটো আমি হোৱাইট কৰি দিওঁ, অলপ ডাউন কৰি দিলোঁ, এতিয়া আমি কি কৰিম, এতিয়া চিৰিয়েল নাম্বাৰ লিখিব লাগিব। চিৰিয়েল নাম্বাৰত যাব 1, আমি দিলোঁ 1। কালাৰ চাপ'জ ইয়াতে দিলোঁ ৰেড, ইয়াতে সাইজ, এইটো এক্সট্ৰা লাৰ্জ, পিচ হ'ল কিমান 32 পিচ, তাকে একটা পিচ নাই, ইয়াতে দিব লাগিব কাৰ্টুন 1 কাৰ্টুন, এইটো টোটালত যাব 32, অৰ্থাৎ ইয়াতে যিকেইটা বস্তু আছিলে, যিকেইটা সাইজ আছিলে, আমি ইকুৱেল টু দিম। ইকুৱেল টু দিয়াৰ পিছত এই সাইজ কেইটা আমি প্লাছ কৰি দিম, টোটাল সাইজ কিমান পিচ আছে, কোনটো সাইজৰ কিমান পিচ কাপোৰ আছে, টোটাল পিচ কিমান আছে এইটো ইয়াতে হ'ব। তো আমি ইয়াতে যাই সাম লিখিম, সাম দি ব্ৰেকেট লিখি দিম, ব্ৰেকেট দি আমি এইখিনি সিলেক্ট কৰিম যে টোটাল সাইজ কেইখিনি আছে, যিখিনি আছে সাইজখিনি, এণ্টাৰ মাৰিম, ইয়াতে 32 পিচ ইয়াতে আহিছে। চ' ইয়াতে আমাৰ কি হৈছে, যদি ৰেড কালাৰৰ অকল এক্সট্ৰা স্মল বা মিডিয়াম, যদি মিডিয়াম সাইজৰ থাকে পিচটা, তেতিয়াহ'লে আমাৰ টোটাল পিচ হ'ব ইয়াতে কেইটা 52। এনেকে যিকেইটা সাইজ ইয়াতে থাকিব সেইকেইটা সাইজ, সাপোজ এইটো সাইজ হ'ব 0, এইটো সাইজ এল আছে 21টা, ইয়াতে এক্সেল নাই, নীল ফৰ 0, মানে এক্সেল সাইজ আছে 2টা, তো টোটাল 75 পিচ ইয়াতে আছে। এই 75ৰ পিছৰ নেট ৱেট কিমান, সাপোজ ইয়াতে নেট ৱেট হৈছে 14 কেজি, 14.2 কেজি, 14.2 কেজি, এইটো এজ এ কেজি হিচাপত আমি ইয়াতে কাউণ্ট কৰিম। তাৰপিছত ইয়াতে গ্ৰছ ৱেট মানে উইথ দ্য কাৰ্টুন লৈ ইয়াৰ ওজন কিমান হ'ব, সাপোজ কাৰ্টুন লৈ ইয়াৰ ওজন হ'ল 15.5 কেজি, সরি 15.5 কেজি, 15.5 কেজি হ'ল। তো কাৰ্টুন ডাইমেনশ্যন কেনেকৈ হ'ব, কাৰ্টুন 3 ডাইমেনশ্যনেল, গতিকে কাৰ্টুন ডাইমেনশ্যন হ'ব
Suppose 32 ইয়াত আমি দিম into 32 into 55 এইটো হ'ল কাৰ্টুন চাইজ এনেকে আমি কোম্পানী পেকিং লিষ্ট আমি বনাম যে এটা কাৰ্টুনত কিমান পিচ মাল যাব সেই কাৰ্টুনখিনিৰ হিচাপখিনি এনেকে আমি বনাব লাগিব তো আমি এনেকে যদি আৰু কেইটামান এটা বনাওঁ তেতিয়াহ'লে এইটো নম্বৰ 2 হ'ব নম্বৰ 3 4 5 আমি 5 ইয়াতে বনাম কালাৰ এইটো কি কালাৰ ব্লেক এই চাইজ 30 ইয়াত আমি কি কৰিব লাগিব টোটাল যিটো আছে টোটালটো আমি ইয়াতে অটো ফিল এনেকে কৰি দিম অটোমেটিক এইটো ফিল হৈ যাব টোটালটো অটো ফিল কৰিব অটো ফিল আমি কৰি দিলোঁ কৰি দিয়াৰ পিছত ইয়াতে নেটৱৰ্কটো অটোমেটিকেলি নাহে অৰ্থাৎ টোটালটো অটোমেটিক দিব লাগিব তাৰপিছত আমাৰ চাইজ এইটো 0 এইটো 0 এইটো 0 2 পিচ এইটো 0 এইটো 0 কাৰ্টুন এটা তাৰপিছত ইয়াৰ নেটৱৰ্ক হ'ব ইয়াৰ নেটৱৰ্ক আমি দিলোঁ সাপোজ 12.3 কেজি তাৰপিছত এইটো হ'ব 13.8 ইয়াৰ ডাইমেনশন এনেকে আমি দিব পাৰোঁ ইয়াৰ ডাইমেনশন কিমান হ'ব 23 into 23 into 45 সেম সেন্টিমিটার এটা আমি এইটো দিব পাৰোঁ সেম সেন্টিমিটাৰ সেন্টিমিটাৰ তেনেকে আমি এটা এটাকে গোটেইকেইটা পেকিং লিষ্ট আমি এনেকে বনাব লাগিব লিষ্টটো বনোৱাৰ পিছত আমি এইটো কি কৰিম ইয়াতে গোটেইখিনি আমি বৰ্ডাৰ যাম অল বৰ্ডাৰ কৰি দিম অল বৰ্ডাৰ কৰি দিয়াৰ পিছত আমি সাপোজ এই হেডিংটো আছে হেডিংটো আউটলাইন কালাৰ আউটলাইন এনেকে বল কৰি দিম আউটলাইন কালাৰটো দিব পাৰোঁ ইয়াতে আউটলাইন কালাৰ যদি বেলেগ দিব খোজো তেতিয়াহ'লে ইয়াতে আউটলাইন কালাৰটো দিব লাগিব এটা যায় আউটলাইন কালাৰ লাইট কালার যায় আউটলাইন কালার আউটলাইন কালার ভিতরে ইয়েলো কালার এনেকে কি করে এটা কোম্পানি পেকিং লিষ্ট বনায় সো আজিৰ ভিডিঅ'ত আমি গম পালো কেনেকে কোম্পানি পেকিং লিষ্ট বনায় কোম্পানি পেকিং লিষ্ট বনায় আমি শিকিলো কোম্পানি পেকিং লিষ্ট বনোৱা